Hello everyone, welcome to KRISHNACHURA YouTube channel. আপোনালোক সকলোকে মোৰ অন্য এটা ক্ৰাফটিংৰ ভিডিঅ'লৈ স্বাগতম জনালো। ক্ৰাফটিংৰ ভিডিঅ' মানে মই আকৌ আজি গহনাৰ ভিডিঅ'কে আনিছো। এডাল যে পিন্ধি আছো দেখিছে, এডালকে আজি বনাই দেখুৱাও আপোনালোকক কেনেকৈনো বনালো। একেবাৰে সহজ বনাবলৈ। আৰু আগৰ ভিডিঅ'টোত আগতো গহনাডাল যোনডাল বনাইছিলো সেই ভিডিঅ'টোত মই সুধিছিলো আপোনালোকক আইপিন কেনেকৈ ঘৰতে বনাও দেখুৱাব লাগিব নেকি। আপোনালোকে দেখুৱাবলৈ ক'লে, সেইকাৰণে এই ভিডিঅ'টোৰ প্ৰথমতেই আইপিন কেনেকৈ বনাই সেইটো দেখাই লৈছো। তাৰ পিছত এইখিনি বাৰু আইপিনৰ পৰাই বনাইছো। এই যোনখিনি মাজৰ ভিতৰত এই মণিটোৰ ভিতৰত যিডাল টাৰ্ণ আছে সেইডাল আইপিনৰ চেপতে বনাইছো। যদি কিনি ল'বলগীয়া হ'লহেঁতেন তেনেহ'লে আইপিনেই কিনিবলগীয়া হ'লহেঁতেন। তাৰপিছত এই ডিজাইনটো বনাবলগীয়া হ'লহেঁতেন। তো বলক আপোনালোকক ভিডিঅ'টো দেখুৱাওঁ কেনেকৈ বনালো। আৰু আশা কৰোঁ সকলোৱে চাই ভাল পাব। লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এতিয়া মোৰ ওচৰত তাঁৰ নাই। মই ঘৰৰ পৰা আহোঁতে তাঁৰ এনেধৰণে কাটি টেমা এটাতে ভিতৰতে ভৰাই থৈছিলোঁ। আৰু যেতিয়া মোৰ প্ৰয়োজন হয় ইয়াৰ পৰা উলিয়াই লৈয়ে মই আইপিন বনাওঁ। তাঁৰডাল যিমানটো জোখত লাগে সেইটো জোখত কাটি ল'ব। আৰু এটা এইটো পালছ নে কি সেইটোৰ প্ৰয়োজন হ'ব। সেইটোৰ দ্বাৰা প্ৰথমতে তাঁৰডাল অকণমান বেণ্ড কৰিম। বেণ্ড কৰি লোৱাৰ পিছত আগৰ মূৰটোত ধৰি এই ধৰণে পকাই দিম। আৰু পকাই দিয়াৰ পিছত আইপিনৰ শ্বেপটো অলৰেডি হৈ গ'ল। আৰু এতিয়া অকণমান চুকটো ভালদৰে লগাই দিম আৰু অকণমান পোনাই দিলেই হৈ গ'ল। আপোনালোকে গল্ডেন কালাৰৰ তাঁৰ ল'ব, নহ'লে নৰ্মেল তাঁৰটোও হ'ব। তাৰ ওপৰত স্প্ৰে পেইণ্টটো কৰি দিব পাৰিব গল্ডেন কালাৰৰ। মোৰ ওচৰত ঘৰতে আনি থোৱা এই কপাৰৰ তাঁৰডাল আছিলে, সেইকাৰণে মই কপাৰ আৰু গল্ডেনৰ মাজত ইমান পাৰ্থক্য নাই যিহেতু সেইকাৰণে এইখিনিকে ইউজ কৰিছোঁ। কিন্তু ডাইৰেক্ট গল্ডেন হ'লে বেছি ভাল হয় আৰু দেখিবলৈও ধুনীয়া হয়। এইফালে এইটো মোৰ আইপিনটো হ'ল। এতিয়া কেইটামান মণি লৈছোঁ গহনাডাল কেনেকৈ বনাওঁ তাক দেখাবলৈ। এনেকৈ দুটা ভাগত মই থৈছিলোঁ মণিখিনি। এই ভাগটোত এটা ডাঙৰ মণি, এইটো চাইজৰ মিডিয়াম মণি আৰু এটা সৰু চাইজৰ মণি আছে। ইয়াৰে ভিতৰত মই এই সৰু চাইজৰ মণিটো ইউজ কৰিম এতিয়া। সেইকাৰণে এই গোটেইকেইটা উলিয়াই লৈছোঁ। 7-8টা মানৰ প্ৰয়োজন হ'ব চাগে। আৰে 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 এতিয়া সৰু মণিখিনি লৈছোঁ। সৰু মণিখিনিৰ পৰাও কেইটামান প্ৰয়োজন হ'ব। প্ৰথমতে আইপিনটোত এটা সৰু মণি ভৰাম, তাৰপিছত ডাঙৰ মণি ভৰাম, আকৌ এটা সৰু মণি ভৰাম। ডিজাইনটো যিহেতু এইটো ধৰণে প্ৰথমতে সৰু মণি, তাৰপিছত মাজত ডাঙৰ মণি আৰু কিনাৰত এটা সৰু মণি ল'ম আৰু বাকী থকা তাঁৰডোখৰ আকৌ আইপিনৰ শ্বেপত বেণ্ড কৰি দিম। তাঁৰডাল যিহেতু মই ঘৰতে কাটি আনিছিলোঁ, সেইকাৰণে এই শ্বেপটোৰ বাবে তাঁৰডাল অকণমান চুটি হৈছে। প্ৰথমতে 3টা ভৰাই দিয়াৰ পিছত তাঁৰডাল লাষ্টৰ আইপিনটো মুকুতাবৰ বাবে অকণমান দিগদাৰ হৈছে। কিন্তু যেতিয়া আপোনালোকে ডাইৰেক্ট তাঁৰডালটো ইউজ কৰিব তেতিয়া প্ৰথমতে এটা শ্বেপ দি ল'ব, তাৰপিছত মণিটোকেইটাৰ জোখটো লৈ পিনিহে তাঁৰডাল কাটিব। আৰু এটা বনাই দেখাইছোঁ। এইটোত 2টাহে মণি ইউজ কৰিম মাথো, সেইটো ওলমি থাকিব ডিঙিটোৰ তললৈ। তাৰপিছত প্ৰথমতে হেডপিনৰ নিচিনাকৈ বনাই ল'ম। হেডপিনটো ঘৰতে বনাবলৈ অকণমান টান হয়, কিন্তু তথাপিও এই ধৰণে বনাব পাৰি আৰু নিজে ইউজ কৰিবলৈ। বিজনেছ পাৰপাছত ইউজ কৰিব নোৱাৰি, দেখিবলৈ অকণমান বেয়া লাগিবৰ কাৰণে। এইটো যে দেখিছে প্ৰথমতে তাঁৰডাল আইপিনৰ নিচিনাকৈ লোৱা নাই, একেবাৰে মুকুতাই দিছোঁ। আৰু প্ৰথমতে সৰু মণিটো দিছোঁ, তাৰপিছত ডাঙৰ মণিটো দিছোঁ। আৰু অকণমান মুকুতাই দিম যাতে সৰু মণিটো আৰু অকণমান তললৈ যায় আৰু এই তাঁৰডাল হেডপিনৰ নিচিনাকৈ গোলটোহে মাথো ওলাই থাকে। এইটো হোৱাৰ পিছত আগৰ মূৰটোৰ পৰা আইপিনৰ শ্বেপটো দি দিম। এই প্লাছডাল আপোনালোকে অনলাইনত আনিবও পাৰিব আৰু সঁজুলি পাতি বিকা সেই দোকানবোৰৰ পৰাও আনিব পাৰিব। কিন্তু অনলাইনত আনোতে মোৰ অকণমান লাভ হৈছিলে। এখন সৰু কেঁচিও আহিছিলে আৰু এইটোও আহিছিলে। এতিয়া এটা 2টা শ্বেপত বনাই লৈছোঁ। প্ৰথমতে 3টা থকা শ্বেপৰ 6টা বনাম আৰু 2টা থকাৰ 5টা বনাম। এইকেইটা ৰেডি হৈ গ'ল। এতিয়া এইকেইটা
একেলগতে এটাচ কৰিবলৈ মোক প্ৰয়োজন হ'ব কেইটামান জাম ৰিংছ। এই জাম ৰিংছকেইটাও বাৰু ঘৰতে বনোৱা, ঘূৰণীয়া ঘূৰণীয়া চেপ দি কাটি দিলেই হৈ গ'ল, বিশেষ একো দেখুৱাবলগীয়া নহয় বাৰু। প্ৰথমতে এটা জাম ৰিঙত এটা 3টা থকা মণি ভৰাম, মাজত 2টা থকা এটা মণি ভৰাম, আকৌ 3টা থকা মণি এটা ভৰাই দি পিনি জাম ৰিংছটো লগাই দিম। এতিয়া এইটো দেখিছেনে, মাজতে থাকিব 2টা থকীয়া মণিটো আৰু ছাইডত 3টা থকা মণিটো থাকিব, মানে 2টা থকা মণিটো তললৈ ওলমি থাকিব। আকৌ এটা জাম ৰিংছ লৈছোঁ, 3টা থকা মণিৰ ফালে যোনটো আইপিন বনাই থোৱা আছে সেইটোত প্ৰথমতে এই জাম ৰিংছটো ভৰাই ল'ম। তাৰপিছত 2টা থকা মণি ভৰাম আৰু কিনাৰলৈ 3টা থকা মণিটো ভৰাম। এইবাৰ 3টা ইউজ কৰা নাই কাৰণ এটা ছাইডত এটা 3টা থকা মণি আছিলেই যে, সেইকাৰণে মাজত থাকিবৰ বাবে 2টা দিছোঁ আৰু ছাইডৰ বাবে 3টা দিছোঁ। এইফালে 2টা লেয়াৰ হৈছেহে, 2টা লেয়াৰ মানে 3টা মণি, কিন্তু লেয়াৰটো 2টাই হয়। বাকীখিনিও একেটা প্ৰচেছে এপ্লাই কৰিম। একেধৰণে মাজত 2টা থকা দিম, তাৰপিছত 3টা থকা দিম আৰু গোটেই চেইনডাল হোৱালৈকে এইটোৱে কৰিম। 3টা থকা মণি 6টা দিম আৰু তললৈ 5টা লগাম। সেইটো হিচাপতে বনাই লৈছিলোঁ, এতিয়া কি হয় জানো, জোখৰ হ'বনে নহ'ব। দুইফালে 2ডাল জাম ৰিংছো লগাই দিছোঁ, চেইনডাল পিছত লগাব লাগিব যে ডিঙিত। এতিয়া এডাল চালোঁ ডিঙিৰ জোখত অকণমান চুটি হোৱাৰ বাবে আৰু 4টা মণি বনাই ল'লোঁ, এইকেইটা ইয়াত এতিয়া লগাই দিম। মণিকেইটা ইমান উৎপতীয়া, একেটা ঠাইতে ৰৈয়ে নাথাকে। আৰে আপোনালোক বহুতে মোক ৰুম টুৰ আৰু হোম টুৰৰ ভিডিঅ' দিবলৈ কৈছিলে, মাজে মাজে কি ক্ৰাফটিং বনাওঁ তাৰো এটা লং ভিডিঅ' দিবলৈ কৈছিলে। মই দিম বুলি ভাবিছোঁ, কিন্তু কেনেকৈ ষ্টাৰ্ট কৰিম তাকে ভাবি পোৱা নাই আৰু একো আইডিয়াই নাই মানে সেইটোৰ ওপৰত, কেনেকৈ বনাব লাগিব, কেনেকৈ বনালে ভাল হ'ব। Q&A ভিডিঅ' দিলে আপোনালোকে বাৰু চাব নাই, আৰু যদি চাই তেনেহ'লে কমেণ্টত জনাব আপোনালোকৰ মোক লৈ কি কুৱেশ্যন আছে। মাজত 2টা মণি দি, ছাইডত 3টা মণি দি, 2টা ছাইডতে আকৌ 2টা মণি লগাই দিম। তাৰপিছত ছাইডত আকৌ জাম ৰিংছ লগাই দিম আগতে লগোৱাৰ ধৰণে। এইফালে এইডাল ৰেডি হ'ল, এতিয়া ডিঙিত লগাবৰ বাবে চেইনডাল লগাম। চেইনডাল মই 2টা পাৰ্টত লৈছোঁ, এইফালে অকণমানি এডোখৰ লৈছোঁ আৰু আনফালে ইডাল অকণমান দীঘল। এতিয়া জাম ৰিংছটো খুলি পিনি চেইনডাল লগাই দিম। ইটো ছাইডতো একেধৰণে দীঘল চেইনডাল জাম ৰিংছটো খুলি পিনি লগাই দিম আৰু আপোনালোকে চেইনৰ সলনি টাৰ্চেলো লগাব পাৰিব, কিন্তু চেইনডাল লগালে অলপ ধুনীয়া লাগিব এই মণিডালৰ কাৰণে। এইফালে ৰেডি হৈ গ'ল, ইয়াতে মই ডিঙিত খাপ খাব পৰাকৈ এটা এছ বনাই লৈছিলোঁ সেই তাঁৰবোৰৰ পৰাই, আৰু সেই এছটো ইয়াত লগাই দিম। এইডাল নেকলেছৰ সলনি ব্ৰেচলেট হিচাপেও পিন্ধিব পাৰিব, আৰু সেইটো মই ভিডিঅ'টোৰ শেষত দেখুৱাম বাৰু। এইফালে এডাল ৰেডি হৈ গ'ল, দেখিছেনে কেনেকুৱা লাগিছে। ইয়াতে এছ এটা লগাই থোৱা আছে। এডাল এতিয়া এনেধৰণে আপোনালোকক পিন্ধি দেখুৱাওঁ। কেনেকুৱা লাগিছে বাৰু এইডাল পিন্ধাৰ পিছত জনাবচোন। মই কিন্তু বহুত বেছি ছেটিছফাইড, ইমান কম খৰচত কেইটামান মণি আৰু এডাল তাঁৰৰ সহায়তে যে মই ইমানখিনি বনাব পাৰিলোঁ,
সেইকাৰণে মই বহুত বেছিয়ে ছেটিছফাইড আৰু ইমানেই ভাল লাগিছে মানে ফ্লণ্ট কৰিয়ে আছোঁ আপোনালোকে যদি বনাই তেনেহ'লে শ্বেয়াৰ কৰিব দেই এতিয়া মই এডাল ব্ৰেচলেট হিচাপেও পিন্ধি দেখুৱাইছোঁ জাষ্ট এচটো লগাই দিলেই হৈ গ'ল আৰু দুপাক মাৰি পিনি সেইটো জোখতে হ'বগৈ এডাল দীঘল কৰি দিলে এনেকুৱা লাগে মোৰ মতে ওচৰত থাকোঁতে ভাল আছিলে নেকি দেখিবলৈ বাৰু কোনটো প্ৰকাৰে ভাল লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব দীঘল কেনে চুটিকে আৰু এডাল কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰি জনাব যদি নতুনকৈ আহি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি বনাই তেনেহ'লে মোক ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিব মই আপোনালোকৰ ষ্টৰিটো শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিম আজিলৈ আহিছোঁ বাই